নমস্কাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আজিৰ দিনটোৰ বিষয়ে সাধাৰণভাৱে জানি লওঁ আহক আজি ইংৰাজী দুহেজাৰ একৈছ চনৰ এপ্ৰিল মাহৰ সোতৰ তাৰিখ আৰু অসমীয়া ঊনৈছশ তিৰাল্লিছ শকাব্দৰ বহাগ মাহৰ তিনি তাৰিখ শনিবাৰ শুক্লা পঞ্চমী তিথি আৰু মৃগহীয়া নক্ষত্ৰ আজিৰ জন্ম হ'লে জাতক জাতিকাৰ বিষ ৰাখি শুদ্ৰবৰ্ণ আৰু দেৱগণ হ'ব আৰু আজি যদি আদ্যাৰিটো হয় তেতিয়া প্ৰতিহিতা যোগ হ'ব খাদ্যত আজি বেল আৰু ৰাতিলৈ নিম তিতা নিষিদ্ধ নৱগ্ৰহ চেণ্টাৰৰ তৰফৰ পৰা আপোনাক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বিলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আপোনাৰ আজিৰ দিনটো সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিছোঁ আৰু এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেখ ৰাখি কৰ্মৰ পৰিৱেশত আপোনাৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব যদিও অবাবত আজি কৰ্মৰ প্ৰতি আপোনাৰ আগ্ৰহ কমিব অৱহেলা বাঢ়িব ভ্ৰমণ আৰু স্বাস্থ্যজনিত কাৰণতো আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে সামাজিক ক্ষেত্ৰত বিশেষ কোনো ক্ষেত্ৰত পোৱা সফলতাত নেতৃত্বৰ পৰা আপুনি প্ৰীতি সন্মান লাভ কৰাৰ লগতে আপোনাৰ শত্ৰুৰ পৰাও আজি আপুনি প্ৰশংসা আদায় কৰিব পাৰিব শিক্ষাৰ্থীয়ে দৈহিক ক্ষেত্ৰত হ'ব পৰা যিকোনো প্ৰকাৰৰ আঘাতৰ পৰা সতৰ্কতা গ্ৰহণ কৰক শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ থাকিব কিন্তু আজি বাদ্য আৰু শিল্পকৰ্মৰ প্ৰতিহে আপোনাৰ অধিক আগ্ৰহ বৃদ্ধি হোৱা দেখা যায় নিবনুৱাই ভ্ৰমণত আশা কৰা মতেই সফলতা লাভ কৰিব পাৰিব প্ৰভাৱশালী কোনো ব্যক্তিৰ অনুগ্ৰহ আৰু আশ্বাস লাভত সৌভাগ্যৰ আশা থাকিব প্ৰেমৰ ক্ষেত্ৰত আপোনাৰ সকলো শুভাৱ অটুট থাকিব কিন্তু আপোনাৰ স্বাস্থ্য সামান্য দুৰ্বল আজি আপোনাৰ কোনো বন্ধুৰ সমস্যা সমাধানত আপুনি আগ আগভাগ ল'ব লগাও হ'ব পাৰে আজি আপোনাৰ অৰ্থ চিন্তা বঢ়াৰ আশংকাও দেখা যায় গৃহত ভূমি বাহন আদি কোনো সম্পদৰ সমস্যা সমাধান হ'ব এনে কাৰণত আজি আপুনি আইনী পৰামৰ্শও ল'ব লগা হ'ব পাৰে স্বাস্থ্য আৰু ধৰ্মীয় কৰ্মটো আপোনাৰ ব্যয় বৃদ্ধিৰ আশংকা আছে আৰ্থিক উন্নতিৰ নতুন কোনো উৎস উদ্ভাৱন কৰি আপুনি আনন্দিত হ'ব পাৰিব আত্মীয় স্বাস্থ্যজনিত সমস্যাই আপোনাকো চিন্তিত কৰাৰ আশংকা দেখা যায় আপোনাৰ আজি মুগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ বিষ ৰাখিলৈ স্বাস্থ্যত পুৰণা গেছ বিষবেদনা আদি ৰোগৰ উপৰিও অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰ আঘাতৰ পৰা সতৰ্কতা গ্ৰহণ কৰক কৰ্মৰ প্ৰতি আজি আপোনাৰ উৎসাহ কমিব আৰু বিশ্বাস বিশ্ৰামৰ প্ৰতিহে আপোনাৰ আগ্ৰহ বাঢ়িব সামাজিক ক্ষেত্ৰতো শত্ৰুৰ দ্বাৰা অশান্তি বৃদ্ধিত মানসিকভাৱে যাতে আপোনাৰ দুৰ্বলতা নাবাঢ়ে তাৰ প্ৰতি সাৱধানতা লওক শিক্ষাৰ্থীৰ স্বাস্থ্যজনিত কাৰণত শিক্ষাৰ পৰিৱেশ যাতে অৱনমিত নহয় তালৈ লক্ষ্য ৰাখক যদিও আপোনাৰ আগ্ৰহ অব্যাহত থাকিব প্ৰতিযোগিতা আদিত হোৱা সামান্য বিফলতাই মানসিকভাৱে আপুনি পীড়িত নহ'বলৈ দৃঢ়তা বৃদ্ধিৰ প্ৰয়োজন প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুট থাকিব কোনো তৃতীয় ব্যক্তিৰ দ্বাৰা হোৱা অশান্তিৰ বাবে অকস্মাত যাতে বিবাহৰ ক্ষেত্ৰত আপুনি অসুবিধা ভোগ কৰিব লগা নহয় বা বিবাহ বিলম্ব নহয় তাৰ প্ৰতিও সাৱধানতা লোৱা অতি প্ৰয়োজন অভাৱত প্ৰিয় বন্ধুৰ লগত হ'ব পৰা বিবাদ আদিৰ পৰাও সতৰ্কতা গ্ৰহণ কৰক গৃহত আজি সন্তানৰ উন্নতিৰ বাবে আপোনাৰ চিন্তা বৃদ্ধিৰ লগতে ব্যয় বৃদ্ধিৰ যোগো আছে যিকোনো পৰিৱেশতে আৰ্থিক লেনদেনত প্ৰতাৰিত নহ'বলৈ আপোনাৰ লক্ষ্য ৰখাৰ প্ৰয়োজন হ'ব অসাৱধানতাবশতঃ অকস্মাত কোনো মূল্যৱান সামগ্ৰী যাতে নষ্ট নহয় তাৰ প্ৰতিও আপোনাক সাৱধানতাৰ প্ৰয়োজন আপোনাৰ আজি গোলপীয়া ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ মিথুন ৰাখিলৈ কৰ্ম সংক্ৰান্ত কাৰণত আজি আপোনাৰ ভ্ৰমণৰ যুগ কিন্তু যান বাহনত ভ্ৰমণৰ সময়ত যিকোনো প্ৰকাৰৰ আঘাতত যাতে আপোনাৰ স্বাস্থ্যহানি নহয় তাৰ বাবে সাৱধানতা গ্ৰহণ কৰক পুৰণা গেছ বিষবেদনা আদিৰ পৰাও আপোনাক সতৰ্কতাৰ প্ৰয়োজন অকস্মাত কোনো অনাকাংক্ষিত সংবাদতো আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে উচ্চ পৰ্যায়ৰ শিক্ষাৰ্থীৰ বাবে পৰিৱেশ উন্নত থাকিব উৎসাহ আৰু আগ্ৰহ বৃদ্ধিৰ লগতে আজি শিক্ষা সংক্ৰান্ত কোনো ক্ষেত্ৰত আপোনাৰ দূৰ ভ্ৰমণৰ যোগো আছে প্ৰৱাসত থকা শিক্ষাৰ্থীয়ে আজি সামান্য অৰ্থ কষ্ট অনুভৱ কৰিব পাৰে প্ৰেমৰ ক্ষেত্ৰত বন্ধুৰ লগত সংযোগত আনন্দ অব্যাহত থাকিব কিন্তু মনত সাময়িক বিচ্ছেদৰ সামান্য দুখো থাকিব বন্ধুৰ আগমনৰ সংবাদ লাভৰ যোগো আছে যাৰ বাবে আপোনাৰ উৎসাহ আৰু আনন্দ বাঢ়িব কিন্তু আজি আপুনি স্বাস্থ্যৰ প্ৰতি মনোযোগ দিয়া অতি আৱশ্যক গৃহত পৰিৱেশত আপোনাৰ ব্যস্ততা আৰু গতানুগতিকতা অব্যাহত থাকিব কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তি আৰু বাসস্থানৰ সমস্যা আপুনি আজি সমাধান কৰিব পাৰিব আত্মীয়ৰ আগমনতো আনন্দ থাকিব আজি বিভিন্ন দিশত আপোনাৰ ব্যয় বৃদ্ধি পাব কিন্তু পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব আপোনাৰ আজি বেঙুনীয়া ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ কৰ্কট ৰাখিলৈ অকস্মাত যিকোনো কাৰণতে স্বাস্থ্য যাতে নিম্নগামী নহয় তাৰ প্ৰতি সাৱধানতা লওক বিভিন্ন প্ৰকাৰৰ বাধা আৰু সমস্যা বৃদ্ধি হৈ যাতে আপোনাৰ কৰ্ম নষ্ট নকৰে তাৰ প্ৰতিও আপোনাৰ আজি যত্নৰ প্ৰয়োজন হ'ব সামাজিক ক্ষেত্ৰতো কোনো ঘনিষ্ঠ সতীৰ্থৰ বিশ্বাসভংগৰ সংবাদে আপোনাক মানসিকভাৱে অশান্তি দিয়াৰ আশংকা আছে শিক্ষাৰ পৰিৱেশৰ কম উন্নতিয়ে আপোনাকো উৎসাহিত কৰিব পৰিৱেশত আপোনাৰ আগ্ৰহো থাকিব কিন্তু আজি দুষ্ট বন্ধুৰ সংগত আপোনাৰ মূল্যৱান সময় আৰু অৰ্থৰ অপব্যৱহাৰ যাতে নহয় তাৰ প্ৰতিও আপোনাক লক্ষ্য ৰখা প্ৰয়োজন প্ৰেমত প্ৰিয় বন্ধুৰ কোনো আচৰণ অথবা বক্তব্যত আপোনাৰ অসন্তোষ থাকিলেও আপুনি যিকোনো মন্তব্য দিয়াৰ পৰা সাৱধানতা লোৱা উচিত আপোনাৰ শুভাৱসমূহ অটুট থকাৰ পাছতো অভাৱত আপুনি মানসিক অশান্তি ভোগ কৰিব লগা হ'ব পাৰে গৃহত আজি আপুনি চাপমুক্ত হৈ বিশ্ৰামৰ কাৰণে যথেষ্ট সময় পাব যদিও আধ্যাত্মিক চিন্তাই আপোনাক আজি ব্যস্ত ৰাখিব কোনো সামগ্ৰীৰ নতুন সমস্যাই পাৰিবাৰিক পৰিৱেশ অৱনমিত নকৰিবলৈ আপোনাক যত্নৰ প্ৰয়োজন আছে ব্যৱসায়ত চোৰ আৰু জুইৰ পৰা সাৱধানতা গ্ৰহণ কৰক আপোনাৰ আজি ক'লা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ সিংহ ৰাখিলৈ স্বাস্থ্যৰ প্ৰতি আপোনাৰ যত্নৰ আৱশ্যক যদিও কৰ্মৰ পৰিৱেশত আপোনাৰ মনোবল অটুট থাকিব অতিৰিক্ত কৰ্মত আপোনাৰ পৰিশ্ৰম বাঢ়িব যদিও সকলো কৰ্ম ক্ষীপ্ৰতাৰে সম্পূৰ্ণ কৰি নিজৰ বাবেও বিশ্ৰামৰ বাবে আপুনি সময় উলিয়াব পাৰিব কিন্তু বিভিন্ন কাৰণত এই অতিৰিক্ত সময় ব্যৱহাৰত আপুনি অসমৰ্থ হোৱাৰ আশংকাও দেখা যায় বিভিন্ন কাৰণত সাধাৰণ শিক্ষাৰ পৰিৱেশ নিম্নগামী হ'ব পাৰে স্বাস্থ্যজনিত কাৰণতো আপোনাৰ উৎসাহ হ্ৰাসৰ আশংকা আছে উচ্চ পৰ্যায়ৰ শিক্ষাৰ্থীৰ আজি ভ্ৰমণৰ যুগ প্ৰেমৰ পৰিৱেশ উন্নতমানৰ নহ'লেও আপোনাৰ সকলো শুভাৱ অটুত থাকিব মাত্ৰ সাময়িক বিচ্ছেদৰ দুশ্চিন্তা আপোনাৰ বঢ়াৰ আশংকা আছে বাঞ্চিত দিনটোৰ বাবে আপোনাক সামান্য অপেক্ষাৰ প্ৰয়োজন হ'ব গৃহত কোনো মাংগলিক কৰ্ম আয়োজন আৰু ইয়াত ব্যস্ততা থাকিব অধিক অৰ্থ ইয়াত ব্যয় কৰিও আপুনি আজি সুখ অনুভৱ কৰিব পাৰিব কিন্তু আৰ্থিক ক্ষেত্ৰত কোনো নতুন সমস্যাৰ উদ্ভৱে আপোনাক যাতে মানসিকভাৱে পীড়িত নকৰে তালৈ লক্ষ্য ৰাখক সন্তানৰ কৃতিত্বই গৃহসুখ বৃদ্ধি কৰিব আপোনাৰ আজি মুগা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ কন্যা ৰাখিলৈ অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰৰ আঘাত আৰু পৰিৱেশিক ৰোগৰ বাবে যাতে আপোনাৰ কৰ্ম নষ্ট আৰু অৰ্থ নষ্ট নহয় তাৰ প্ৰতি আপোনাক সাৱধানতাৰ প্ৰয়োজন হ'ব কোনো অনাকাংক্ষিত সংবাদেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব পাৰে সামাজিক ক্ষেত্ৰতো ঘনিষ্ঠ বন্ধুৰ লগত যিকোনো কাৰণতে বাদ বিবাদ আদি নহ'বলৈ আপুনি আজি যত্ন ল'ব লাগিব শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত যাতে মূল্যৱান সময় নষ্ট নহয় তালৈ লক্ষ্য ৰাখক অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব কিন্তু শিক্ষাত বাঞ্চিত স্থান অক্ষত ৰাখিবৰ বাবে আপোনাক অধিক যত্নৰো আৱশ্যক আছে প্ৰেমত সংযোগত সুখী হোৱাৰ লগতে সংগপ্ৰাপ্তিটো আপুনি আনন্দিত হ'ব পাৰিব কিন্তু যিকোনো কাৰণতে বন্ধুৰ লগত যাতে বিতৰ্কৰ সূত্ৰপাত নহয় তালৈ লক্ষ্য ৰাখক কাৰণ ইয়াত আপোনাৰ অবাবত মানসিক অশান্তি বঢ়াৰ আশংকা দেখা যায় গৃহত সন্তানৰ স্বাস্থ্য আদি উন্নতিৰ বাবে আপোনাৰ চিন্তা আৰু ব্যয় বৃদ্ধিৰ যোগ আছে কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিৰ যোগো আছে কিন্তু ইয়াৰ বাবে আপোনাৰ আপুনি কাৰোবাক প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে আজি কোনো মাংগলিক কৰ্মৰ প্ৰতিও আপোনাৰ আগ্ৰহ বাঢ়িব গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও আপুনি মনোযোগ দিয়া আৱশ্যক আপোনাৰ আজি বগা ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰঙাৰো চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ তোলা ৰাখিলৈ কৰ্মক্ষেত্ৰত অৱহেলাৰ বাবে যাতে কোনো সমস্যা নাবাঢ়ে তাৰ প্ৰতি আপোনাৰ সতৰ্কতাৰ প্ৰয়োজন ভ্ৰমণ আৰু স্বাস্থ্যজনিত কাৰণতো আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে সামাজিক ক্ষেত্ৰত আপোনাৰ আজি পৰিশ্ৰম বাঢ়িব কিন্তু কোনো ক্ষেত্ৰত সফলতাৰ বাবে আপোনাৰ ঘনিষ্ঠ বন্ধুৰ সহযোগিতাৰ ওপৰত আপুনি নিৰ্ভৰ কৰিব লগা হ'ব পাৰে শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ আৰু উৎসাহ বাঢ়িব যদিও আজিৰ পৰিৱেশ আশা কৰা ধৰণৰ উন্নত নহ'ব আপোনাৰ স্বাস্থ্যৰ দুৰ্বলতাও ইয়াৰ প্ৰধান কাৰণ হ'ব পাৰে কোনো কাৰণত বন্ধুৰ লগত বিবাদ আদি নহ'বলৈও আপোনাক যত্নৰ প্ৰয়োজন আছে প্ৰেমৰ ক্ষেত্ৰত এটা অতি উন্নত দিন পাব বন্ধুৰ সংগত সময় অতিবাহিত কৰিও আপুনি সুখী হ'ব পাৰিব যিকোনো কাৰণতে তৃতীয় কোনো ব্যক্তিৰ পৰামৰ্শ আজি আপুনি এৰাই চলিব লাগিব আজি সকলো ক্ষেত্ৰতে আপোনাৰ অনুভৱ আৰু সিদ্ধান্ত শুদ্ধ থাকিব নতুন সংযোগীৰো গতিশীলতা অব্যাহত থাকিব বৃহৎ স্বাস্থ্যজনিত কাৰণত ব্যয় আৰু আপোনাৰ চিন্তা সামান্য বাঢ়িব পাৰে অৰ্থপ্ৰাপ্তিত আনন্দ থাকিব যদিও কোনো সামগ্ৰী ক্ৰয়ত যাতে আপোনাৰ অধিক অৰ্থ ব্যয় নহয় তালৈ লক্ষ্য ৰাখিব লাগিব সন্তানৰ উন্নতিয়ে গৃহসুখ বৃদ্ধি কৰিব কিন্তু কোনো বন্ধুৰ স্বাস্থ্যৰ সংবাদে আপোনাক আজি সামান্য চিন্তিত কৰিব পাৰে আপোনাৰ আজি গোলপীয়া ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ বিশ্বিক ৰাখিলৈ পৰিৱেশত বিভিন্ন কৰ্ম ক্ষীপ্ৰতাৰে সম্পন্ন কৰি আপুনি নিজৰ বাবেও যথেষ্ট সময় উলিয়াব পাৰিব পৰিৱেশত আপোনাৰ সফলতাও থাকিব অৰ্থপ্ৰাপ্তিটো আনন্দ থাকিব কিন্তু স্বাস্থ্যত পৰিৱেশিক ৰোগ আৰু যিকোনো প্ৰকাৰৰ আঘাতৰ পৰাও আপুনি সাৱধানতা ল'ব লাগিব সামাজিক ক্ষেত্ৰত আপোনাৰ ব্যস্ততা বাঢ়িব আৰু সকলো দিশতে বাঞ্চিত বিজয়ী অব্যাহত ৰাখি আপুনি সুখী হ'ব পাৰিব শিক্ষাৰ্থীয়ে সকলো দিশতে কমোন্নতি অব্যাহত ৰাখিব পাৰিব পৰিৱেশৰো কমোন্নতি থাকিব কিন্তু কোনো ঘনিষ্ঠ বন্ধুৰ স্বাস্থ্যৰ সংবাদে আপোনাক আজি চিন্তিত কৰিব পাৰে প্ৰেমৰ ক্ষেত্ৰত আজি এটা শ্ৰেষ্ঠতম দিন পাব প্ৰিয় বন্ধুৱে আপোনাৰ অনুভূতিসমূহৰ শুদ্ধ অনুমান কৰি আগবঢ়োৱা সহযোগিতাত আপুনি আনন্দিত হ'ব পাৰিব বন্ধুৰ শ্ৰেষ্ঠতাই আপোনাক সুখী কৰিব নতুন সংযোগীৰ বাবেও আজিৰ দিনটো অতি উন্নত গৃহত আজি কোনো মাংগলিক কৰ্মৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব দাম্পত্য সুখ বঢ়াবৰ বাবে বস্ত্ৰ অলংকাৰ বা কোনো সম্পদ ক্ৰয় কৰিব পাৰে যদিও ইয়াত আপোনাৰ অধিক অৰ্থ ব্যয় হ'ব পাৰে হ'লেও আপোনাৰ মনত সুখ থাকিব গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও আপোনাৰ মনোযোগৰ আৱশ্যক আপোনাৰ আজি মুগা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু মাখন ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ ধনুৰাশিলৈ পৰিৱেশত একাধিক কৰ্মই আজি আপোনাক মানসিকভাৱে চাপত ৰখাৰ আশংকা আছে পৰিৱেশত আপোনাৰ পৰিশ্ৰম আৰু ব্যস্ততা বাঢ়িব কিন্তু ক্ষমতা বৃদ্ধি আৰু অৰ্থপ্ৰাপ্তিত সুখ থাকিব অসতৰ্কতাৰ বাবে হাতৰ কোনো আপোনাৰ হাতৰ কোনো মূল্যৱান সামগ্ৰী যাতে নষ্ট নহয় তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰাও আৱশ্যক কষ্ট হ'লেও আপোনাৰ আজি সফলতা থাকিব শিক্ষাৰ পৰিৱেশ উন্নত নহ'লেও গতানুগতিকতা অব্যাহত থাকিব কিন্তু স্বাস্থ্যৰ দুৰ্বলতাই আপোনাৰ মনোবল হ্ৰাস কৰাৰ আশংকা আছে যাৰ ফলত আপুনি আত্মীয়ৰ দ্বাৰা মানসিক পীড়াৰ সন্মুখীন হ'ব পাৰে বাঞ্চিত স্থান অক্ষত ৰাখিবৰ বাবে আপোনাক অধিক যত্নৰ প্ৰয়োজন প্ৰেমত এটা পবিত্ৰ আৰু ধৰ্মনিষ্ঠ দিনৰ অভিজ্ঞতা লাভ কৰিব বন্ধুৰ সংগত তীৰ্থস্থান আদি দৰ্শন কৰিও আপুনি সুখী হ'ব পাৰিব শ্ৰেষ্ঠ বন্ধুৰ সংগত অধিক সময় ব্যয় হ'লেও আনন্দ থাকিব কিন্তু নতুন সংযোগীৰ বাবে দিনটো আশাব্যঞ্জক নহ'ব গৃহত বিভিন্ন দিশত অধিক ধন ক্ষয় আপোনাক অৰ্থচিন্তা বৃদ্ধি কৰাব পাৰে কিন্তু বিশেষ কোনো সম্পদ ক্ৰয়ত আপোনাৰ আশা পূৰণ হ'ব কোনো ক্ষেত্ৰত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিৰ যোগো আছে যাৰ বাবে আপুনি কাৰোবাক প্ৰতিশ্ৰুতি দিব লগাও হ'ব পাৰে ব্যৱসায়ত চোৰৰ পৰা আপুনি আজি অধিক সাৱধানতা লোৱা অতি আৱশ্যক আপোনাৰ আজি বগা ৰঙাৰ চাৰি সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰঙাৰো আঠ সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ মকৰ ৰাশিলৈ একাধিক অতিৰিক্ত কৰ্মৰ দায়িত্ব পালনত আপুনি মানসিকভাৱে চাপত থাকিব লগা হ'ব পাৰে সতীৰ্থ কৰ্মীৰ সহযোগিতা লাভ হ'ব যদিও আপোনাৰ বাবে এয়া পৰ্যাপ্ত নহ'ব ফলত আজিৰ পৰিৱেশত আপোনাৰ সফলতা আধৰুৱা হোৱাৰ আশংকা আছে স্বাস্থ্যটো গেছ আৰু পুৰণা বিষবেদনা আদিয়ে আপোনাক অশান্তি দিয়াৰ আশংকা দেখা যায় শিক্ষাৰ সকলো দিশতে কমোন্নতি অব্যাহত ৰাখিব পাৰিব পৰিৱেশৰ কম উন্নতিয়েও আপোনাক উৎসাহিত কৰিব প্ৰতিযোগিতা আদিৰ সফলতাত আপোনাৰ আজি খ্যাতি আৰু সুনাম বাঢ়িব নিবনুৱাই নতুন সংযোগত সৌভাগ্যৰ আশা লাভ কৰিব পাৰিব প্ৰেমত প্ৰিয় বন্ধুৰ সংগত সুখ থাকিব যদিও আপোনাৰ কোনো অসামঞ্জস্য বাক্য প্ৰয়োগত বন্ধুৰ মনত যাতে অসন্তোষ নহয় তালৈ লক্ষ্য ৰাখক অৱশ্যে পৰিৱেশত আপোনাৰ শুভাৱসমূহ অক্ষত থাকিব আজিৰ পৰিৱেশত স্বজনৰ বিৰোধিতাই আপোনাক সামান্য চিন্তিত কৰিব পাৰে গৃহত আজি ধৰ্মীয় কৰ্মত অধিক সময় আপুনি ব্যস্ত থাকিব লগা হ'ব পাৰে কোনো সম্পদ ক্ৰয় কৰি গৃহ আনন্দ বৃদ্ধি কৰাৰ লগতে আৰ্থিকভাৱেও আপুনি লাভৱান হ'ব কোনো উৎসৰ পৰা অকস্মাত অৰ্থপ্ৰাপ্তিটো আপোনাৰ সুখ থাকিব আজিৰ পৰিৱেশত আপুনি জুইৰ পৰা অধিক সাৱধানতা গ্ৰহণ কৰা আৱশ্যক আপোনাৰ আজি বগা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ কুম্ভৰাশিলৈ স্বাস্থ্যত পৰিৱেশিক ৰোগৰ অশান্তিয়ে আপোনাৰ মনোবল হ্ৰাস কৰিব নোৱাৰিলেও অকস্মাত হ'ব পৰা কোনো প্ৰকাৰ আঘাতত অৰ্থ আৰু কৰ্ম যাতে নষ্ট নহয় তাৰ প্ৰতি আপোনাৰ যত্নৰ প্ৰয়োজন কোনো অনাকাংক্ষিত সংবাদেও অকস্মাত আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন কৰিব পাৰে আজিৰ পৰিৱেশ সামান্য নিম্নমানৰ শিক্ষাৰ পৰিৱেশো উন্নত নেদেখি কিন্তু আজি ক্ৰীড়া আদিৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব আৰু ইয়াত আপুনি আশা কৰা মতেই সফলতাও লাভ কৰিব পাৰিব আৰু সুনাম অৰ্জনো কৰিব পাৰিব স্বাস্থ্যৰ প্ৰতিও কিন্তু আজি আপোনাৰ মনোযোগৰ আৱশ্যক প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় বন্ধুৰ সংগত অধিক সময় ব্যয় হোৱাৰ যোগ আছে পৰিৱেশত আনন্দ অব্যাহত থাকিব কিন্তু আত্মীয়ৰ বিৰোধিতা আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে বাঞ্চিত দিনটোৰ বাবে আপোনাক অপেক্ষাৰ প্ৰয়োজন আছে গৃহত মাংগলিক কৰ্ম আয়োজনৰ যুগ ইয়াত অধিক অৰ্থ ব্যয় কৰিও আপুনি সুখী হ'ব পাৰিব আজি সন্তানৰ পীড়া আৰু স্বাস্থ্যজনিত কাৰণতো আপোনাৰ অধিক ধন ব্যয় নহ'বলৈ সতৰ্কতাৰ প্ৰয়োজন হ'ব দিনৰ শেষৰ ফালে পৰিৱেশ সকলো ফালৰ পৰাই উন্নত থাকিব আপোনাৰ আজি আকাশী নীলা ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব শেষত আহোঁ মীন ৰাশিলৈ পৰিৱেশত আপোনাৰ সফলতাৰ বাবে অধিক পৰিশ্ৰম কৰিব লগা হ'ব কিন্তু একাধিক সমস্যা সমাধান আৰু বাঞ্চিত সফলতাত আপোনাৰ আনন্দ থাকিব অনাকাংক্ষিতভাৱে কোনো উৎসৰ পৰা ধন প্ৰাপ্তিটো আপুনি আজি আনন্দিত হ'ব পাৰিব কিন্তু স্বাস্থ্যত পুৰণা ৰোগ আৰু যিকোনো প্ৰকাৰ আঘাতে যাতে আপোনাৰ মানসিক অশান্তি নবঢ়ায় বা আপোনাৰ অৰ্থ ক্ষয় নকৰাই তালৈ আপুনি লক্ষ্য ৰখা আৱশ্যক শিক্ষাৰ্থীৰ অধ্যয়নৰ প্ৰতি আগ্ৰহ বৃদ্ধিৰ লগতে পৰিৱেশৰ কমোন্নতিটো সুখ থাকিব নিবনুৱা কৰ্মপাৰ্থীয়ে কোনো শুভ সংবাদত সৌভাগ্যৰ আশা পোৱাৰ লগতে কৰ্মপ্ৰাপ্তিৰ যোগো আছে মাথো সামান্য সচেতনতাৰ আৱশ্যক হ'ব প্ৰেমত বন্ধুৰ সংগত সময় অতিবাহিত কৰি আনন্দিত হ'ব পাৰিব প্ৰীতি সন্মান আৰু আনন্দৰ গতিশীলতা অব্যাহত থাকিব কিন্তু কোনো কাৰণত আজি আপোনাৰ ওপৰত স্বজনৰ পীড়া বৃদ্ধিৰ আশংকা আছে যাৰ বাবে আপোনাৰ চিন্তাও সামান্য বৃদ্ধিৰ আশংকা দেখা যায় বাঞ্চিত দিনটোৰ বাবে অপেক্ষাৰ প্ৰয়োজন গৃহত ধৰ্মীয় কৰ্মত আপোনাৰ ব্যস্ততাৰ যুগ আজি স্বাস্থ্যৰ বাবেও আপোনাৰ ব্যয় বৃদ্ধিৰ আশংকা দেখা যায় আৰ্থিক ক্ষেত্ৰত কোনো বন্ধুৰ বিশ্বাসভংগই আপোনাক চিন্তিত কৰিলেও কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিৰ যোগো আছে যাৰ ফলত আপোনাৰ আজি অৰ্থ সমস্যা দূৰ হ'ব কোনো বন্ধুক দিয়া প্ৰতিশ্ৰুতি ৰক্ষাত হোৱা অসমৰ্থতাতহে আপোনাৰ মনত সামান্য দুখ থাকিব আপোনাৰ আজি মুগা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু আখন ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব শেষত আপোনাক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আৰু ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাখিবলসমূহ ইয়াতকৈ অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিলোঁ আজিলৈ বাৰটা ৰাখিৰ দিন দেখাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ ধন্যবাদ